নীৰৱতা। মোৰ পদূলিৰ দুবৰি বন জোপাই আজি বাৰে বাৰে মোক আমনি কৰিছে জানা। যিহেতুকে আজি বহুত দিনেই হ'ল তুমি অহা নাই মোৰ পদূলিৰ দুবৰি বনৰ লগত বন্ধুত্ব কৰিবলৈ। আজিকালি মোৰ বাবে প্ৰতিটো দিনেই বৰ অকলশৰীয়া। মৰি মৰি যেন জীয়াই আছোঁ তোমাৰ বেদনাত। দিনবোৰ যে কেনেকৈ পাৰ হৈ যায় গমেই নাপাওঁ। ৰাতিপুৱা গধূলি সেই একেই নিসংগতা জানা। তুমি ভাল পোৱা মোৰ সেই ধুনীয়া হাঁহিটো এতিয়া আৰু নাই। এতিয়া কেৱল কৃত্ৰিমতাৰে ভৰা হাঁহি এটাহে লৈ ফুৰোঁ। আজি তোমালৈ বৰকৈ মনত পৰিছে। তুমি এৰি থৈ যোৱা 10টা বছৰ সম্পূৰ্ণ হ'বৰেই হ'ল জানাচোন। কিন্তু এতিয়াওচোন তোমাক মই পাহৰিব পৰা নাই। আজিও তুমি মোৰ হৃদয়ৰ গোপন কোঠাত এপাহি ৰঙা গোলাপ হৈ ৰৈ গ'লাচোন, ৰৈ গ'লা। ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব আৰু লগতে থকা বেল আইকনটোত টিপিবলৈ নাপাহৰিব।